আমি উপতি আহিছো বিশেষ সাক্ষাৎকাৰলৈ। আমাৰ মাজত আছে ডক্টৰ সাৰদাকান্ত শৰ্মা। আমি তেখেতক সুধিব খুজিছো যে ভূজত যেটো ভূমিকম্প হৈছিল 2001 চনৰ জানুৱাৰীত বৃহৎ ভূমিকম্প এটা হৈছিল আৰু তাত ক্ষয়ক্ষতি ভূজ সম্পূৰ্ণৰূপে ধ্বংসপ্ৰায় হৈ গৈছিল। তেতিয়া কেন্দ্ৰত আমাৰ চৰকাৰ আছিল বাজপেয়ী চৰকাৰ, অৰ্থাৎ অটল বিহাৰী বাজপেয়ী নেতৃত্বাধীন চৰকাৰ আছিল আৰু গুজৰাটতো বিজেপি চৰকাৰ আছিল। তেতিয়া কেশুভাই পেটেল নেতৃত্বাধীন চৰকাৰ আছিল আৰু তাৰ কিছুমাহ পিছতে মোদীক, অৰ্থাৎ বৰ্তমানৰ প্ৰধানমন্ত্ৰীক তেতিয়া গুজৰাটৰ মুখ্যমন্ত্ৰী হিচাপে নিয়োগ কৰিছিলে। আৰু সেই সময়ত কেন্দ্ৰীয় চৰকাৰ অৰ্থাৎ বাজপেয়ী চৰকাৰে আপোনাৰ পৰা পৰামৰ্শ বিচাৰিছিল যে ভূজক কেনেদৰে আৰু আটকোৱা সন্দৰ্ভত কি পৰামৰ্শ বিচাৰিছিল, কেনেধৰণৰ পৰামৰ্শ বিচাৰিছিল, কি যোগাযোগ হৈছিল আমাক অলপ ক'ব বিতংকৈ। তেতিয়া হেৰিটো আছিলে মানে মেইনলি হ'লগৈ আৰ্থকুৱেক ষ্টাডি অফ দি আৰ্থকুৱেক, মানে আৰ্থকুৱেকত কি হৈছে আৰু ভৱিষ্যতে কেনেকুৱা হ'ব পাৰে সেইবিলাক লৈ পেলাই মানে পৰামৰ্শ। খালি ময়ে অকল নহয়, সেইটো এটা কমিটি, এটাৰ নিচিনাকৈ কমিটি নহয়, এটা এটা গ্ৰুপ, আমি কেইবাজনো গ্ৰুপ আছিলোঁ, মই বাহিৰৰ পৰা কিন্তু বাকীখিনি মানে ভাৰতৰে, ভাৰতৰ বাকীখিনি, গতিকে বাকীকেইজন আমি গোটেইখিনিয়ে মিলি পেলাই হেৰি চালোঁ কি হৈছে কি নাই হোৱা। তাৰপিছত কি মানে তাৰ আনুষংগিক যিবিলাক কথা থাকে সেইবিলাক হেৰি কৰি পেলাই আমি ৰিপৰ্ট এটা দিছিলোঁ, প্ৰতিবেদন দিয়া হৈছিল। সেই ক্ষেত্ৰত ধৰক কেনেকুৱা ধৰক গুজৰাটৰ ভূজৰ যিটো অৱস্থা হৈছিল, এতিয়া সেইখিনিও টেকনলিক প্লেট বা যিখিনি ভূমিক আমাৰ যিটো প্লেট থাকে সেই প্লেট ছিষ্টেম বৰুৱা সেইটোও খুব ভাল নাৰে বা স্পৰ্শকাতৰ। আৰু অসম হিমালয় যিটো হিমালয়ৰ পাদদেশৰ ৰাজ্য হৈছে বা অসম বা আন আন আমাৰ উত্তৰ পূৰ্বাঞ্চল বিশেষত গোটেইখিনি খুব স্পৰ্শকাতৰ ৰাজ্য। এই ক্ষেত্ৰতে ভূমিকম্প কেনেধৰণে হ'ব পাৰে বা এই সম্ভাৱনা মাজে মাজে ওলাই থাকে যে ভূমিকম্প হ'ব বা এনেকুৱা আশংকা ওলাই থাকে, ভৱিষ্যৎবাণী হয় কিছুমান আৰু মানুহবোৰ খুব পেনিক হৈ পৰে গোটেই বস্তু। এই ক্ষেত্ৰত আপুনি কি পৰামৰ্শ? ভূমিকম্পৰ এটা প্ৰথম হেৰি কথা হ'ল যে যদি ক'ৰবাত ভূমিকম্প হৈছিলে হয় তেতিয়াহ'লে সেই জেগাত আকৌ ভূমিকম্প হ'বই, হ'ব হয়। খালি আমি কেতিয়াও ক'ব নোৱাৰোঁ কেতিয়া হ'ব, কেতিয়া হ'ব। গুজৰাটতো সেই একে একেডোখৰ জেগাতে কাচ্ছ এৰিয়াত কিমান 1819ত খুব ডাঙৰ ভূমিকম্প এটা হৈছিলে, গুজৰাটৰ মানুহে পাহৰিলে যেতিয়া 2000 তেওঁলোকে কিমান দীঘল গেপ হ'লগৈ সেইটো এটা। কিন্তু অসমতো তেনেকৈ এতিয়া 1897ৰ ভূমিকম্প এটা 1950 এতিয়া মানুহে কৈ আছে কাৰণে অলপমান হেৰি হৈ সন্ত্ৰস্ত হৈ আছে, কিন্তু যদি মানে আগৰ নিচিনা হ'লহেঁতেন মানুহে ইতিমধ্যে পাহৰিলেহেঁতেন, পাহৰিলে আকৌ সেই একেটা হেৰিতে থাকিব, আকৌ নতুনকৈ ভূমিকম্প, নতুন প্ৰস্তুতি চলালেহেঁতেন। গতিকে হেৰি এটা হ'লগৈ যে ভূমিকম্পৰ বিষয়ে জানিবলৈ হ'লে ক'ত কেনেকুৱা হেৰি, খালি যে এই প্লেট মুভমেণ্ট বা হেৰি এটা চাব লাগে হিষ্টৰিকেলি ক'ত ইয়াৰ আগতে ক'ত ভূমিকম্প হৈছিলে, সেই একেধৰণৰ ভূমিকম্প একে হেৰিয়াতে। কিন্তু আমাৰ ইয়াতে হৈছে কি, মাজতে মই আপোনাক কৈছোঁ যে 50 বছৰৰ মূৰে মূৰে এটা ভূমিকম্প হৈ আহিছে। 1897 চনত হৈছিল সেইটো শ্বিলঙৰ অঞ্চলত হৈছিল, এইটো মেঘালয় বিশেষত, আৰু তাৰপিছত 1950 চনত অৰুণাচল আৰু অসমত হৈছিলে। আৰু তাৰ আগতেও অৰ্থাৎ 1897 চনৰ আগতেও এই অঞ্চলবিলাকত ভূমিকম্প ইতিহাস, ভূমিকম্প হৈয়ে আছে। কিন্তু ধৰক সেই 1950 ভূমিকম্প হৈছিলে চাইনা ইণ্ডিয়া বৰ্ডাৰ, চাইনা ইণ্ডিয়ান বৰ্ডাৰত ইয়াৰ আগতে 1950ৰ আগতে কেতিয়া হৈছিলে, সেই 8 কিমান চনৰ, তাৰমানে আমি তেতিয়াতো আৰু এই ৰিখটাৰ স্কেলৰ কোনো হেৰিয়েই নাছিল তেতিয়া, তেতিয়া নাছিলেই। গতিকে ডাঙৰ ভূমিকম্প হৈছিলে কেতিয়া সেইটো আমাৰ জানিব লাগে, আৰু সেইটো জানিব হ'লে হিষ্ট্ৰী পঢ়িব লাগিব। কিন্তু আমাৰ হিষ্ট্ৰীত সাধাৰণতে গোটেই লিখিতভাৱে সেই এইবিলাক কথা নেলেখে, কিয়নো আমাৰ মানুহৰ এটা হেৰি হ'লগৈ কি যে ভূমিকম্পটো এটা ভগৱানে দিয়া বস্তু, সেই সময়ত তেনেকুৱা বিশ্বাসেই আছিল। 1950 চনৰ ভূমিকম্পৰ আপুনি দেখিছে, আপুনি সেই সময়ত আছিল, চাক্ষুষ অভিজ্ঞতাও আছে, সেই ক্ষেত্ৰত ভূমিকম্পৰ যিটো জোকাৰণি আছিল বা এনেকুৱা কি অভিজ্ঞতা, তাৰ ক্ষেত্ৰত কি ক্ষয় ক্ষতি হৈছিল, বা এতিয়া যদি তেনেকুৱা ভূমিকম্প এটা হয় কেনেকুৱা ক্ষয় ক্ষতি হ'ব পাৰে? 1950ৰ ভূমিকম্পৰ সময়ত আমি আছিলোঁ বৰপেটাত, মই কিমান 11 বছৰ বয়সীয়া হেৰি, তেতিয়া চাইনা বৰ্ডাৰৰ পৰা কিমান দূৰত হয়, ইজিলি 500-600 মাইল দূৰ হ'ব কিজানি, আমি তাতে কেনেকুৱা এফেক্ট পাইছিলোঁ যে ইমান বেছি ভূমিকম্পৰ জোৰ সেইটোত যে আমি মাটিত থিয় হৈ থাকিব নোৱাৰোঁ, মাটিত বহি আছিলোঁ ভূমিকম্পৰ যেতিয়া হয় আৰু হেৰি কৰা। কিন্তু আজিকালি সেই তেনে সিমান ডাঙৰ ভূমিকম্প হোৱা নাই, কিন্তু এফেক্ট এতিয়া 500 কিলোমিটাৰ দূৰত, 500 মাইল দূৰত সেই এফেক্ট পোৱা যায়। কিন্তু সেই একেটা ভূমিকম্পই যদি হেৰিত হয় আকৌ এতিয়া যদি
1897 or jitu hoisile tenuka jagat hoy orthat ei silong guwahati area r bhitor bordua ansol tetihale da belek dhoroner damage hobo ami olop apunar karmakhetor phalole jabo khuiso je jitu england aru france r major jitu tunnel orthat english channel r jitu tunnel ase hei khatot apunar poramorkho bisarisile hei khatot nirman korar homot hetu kene dhoron obhigota ba apna kene dhoron ki poramorkho eri jehetu tunnel tu at an important structure. Because they get our Bunicompo in England, Bunicompo, Huru Huru Bunicompo, Dangor Bunicompo, or Sans Naibuli Kubaligo, that the maximum size in Heri Hobogo 5.5. Zito Amar Yarkar and 5.5 to Bunicompo in Hoy. I mean, a moy that they go on the Amarkar and 5.5 will go breakfast menu. আমি সদায় খাও ব্রেকফাস্ট মেনু গতিকে সদায় থাকে কিন্তু আমাক লাগে ফেরি তাত কিন্তু তাত হেতু এটা ডাঙর ভূমিকম্প আর কিন্তু সেই হেরিটোর কারণে যত চ্যানেল টানেল তো বনাইছে যিকি দুখৰ জায়গাত যত অ্যাপ্রোচ সেই দুখৰ জায়গাত এনে স্লোপ ফেল কৰি থাকে ভূমিকম্প নোহোৱাকে গতিকে সেই তেনেকুৱা জায়গাত যত অনাপৰত হেৰি স্লোপ ফেল কৰি আছে তাক কেনেকৈ হেৰি কৰিব পাৰি যে প্ৰতিৰোধ কৰিব নোৱাৰি কেনেকে মানে ছেফ কৰি ৰাখিব পাৰি ঠিক এক্সেক্টলি প্ৰতিৰোধ কৰিব গ'লে নোহোৱা কৰিব লাগিব সেইটো নহয় হ'ব হোৱাটো হ'বই কিন্তু যাতে টানেলটো যাতে ডেমেজ নহয় তাৰ কাৰণে কি কৰিব লাগিব কিমান শ্লোপটো কিমান কাটি পেলাব লাগিব সেইবিলাকৰ পৰামৰ্শ আছে এইটো নিৰ্মাণ হয়তো 50 কিলোমিটাৰ দীঘল হ'ব তাৰ যিটো টানেলটো সেইটো ক্ষেত্ৰত আমাৰ ইয়াত হয়তো এখন দলং নিৰ্মাণ কৰাৰ কথা ভাবিব নোৱাৰি তাত সাগৰৰ তলেৰে মানে ৰেল যাতায়াতৰ ব্যৱস্থা কৰি লৈছে যি নহওক সেইটোৰ ক্ষেত্ৰত লগতে আমি কৈছোঁ আপুনি আমেৰিকাৰ যিটো সৈন্য বাহিনী এইটো বিশ্বৰ ভিতৰতে অতি শক্তিশালী সৈন্য বাহিনী তাৰো পৰামৰ্শদাতা হিচাপে আপুনি কাম কৰি আহিছে বা অভিজ্ঞতা আপোনাৰ আছে সেইটো আপোনাৰ কেনেকুৱা অভিজ্ঞতা সেই একেটাই কথা যে আমি যিখিনি সময়ত হেৰি কৰিছিলোঁ তেতিয়া আমাৰ যিটো ছাবজেক্ট মানে এইটো মেইন ছাবজেক্টটো হ'ল ছইল মেকানিক্স তাতে আমি আৰ্থকুৱেকৰ হেৰি কৰি পেলাই আমি ইঞ্জিনিয়াৰিং ছইল মেকানিক্স বা ইঞ্জিনিয়াৰিং জিঅ'টেকনিকেল ইঞ্জিনিয়াৰিং তেনেকুৱা আৰ্থকুৱেক জিঅ'টেকনিকেল ইঞ্জিনিয়াৰিং ইঞ্জিনিয়াৰিং ছেইছমলজি সেই তেতিয়া তেনেকুৱা ছাবজেক্ট নাছিলেই আমি ইংলেণ্ডত মোৰ প্ৰফেচাৰ যিজন আছিলে তেওঁ আৰু মই মিলি পেলাই আমি ইঞ্জিনিয়াৰিং ছেইছমলজি ছাবজেক্টটো ইম্পেৰিয়েল কলেজত ইন্ট্ৰডিউচ কৰিলোঁ মই নিজে ছাত্ৰ তেওঁৰ তেতিয়া ছইল মেকানিক্স ডিপাৰ্টমেণ্টত মই সেইটো লৈ পেলাই কৰিলোঁ তাৰপিছত মোৰ পি এইচ ডি হৈ যোৱাৰ পিছত আমি ইম্পেৰিয়েল কলেজত এটা বেলেগ এটা ছেকশ্যন খুলিলোঁ মানে নতুন ছাবজেক্ট এটা আৰম্ভ কৰিছে আৰু আৰম্ভ কৰা আৰু ব্যক্তিও আপুনি ইম্পেৰিয়েল কলেজত হয় সেইটোৱে গতিকে ভূমিকম্পৰ সম্পৰ্কিত কথা কিবা থাকিলে শ্লোপৰ লগত কিবা কাৰোবাৰ থাকিলে আমাৰ তালৈকে আহে আৰু কোনো নাই মানে যে উপদেশ দিব পাৰে সেইটোৱে আৰু সেই একেটা হেৰিতেই আমেৰিকাতো বহুত মানুহ আছে বেলেগ বেলেগ ধৰণৰ কিন্তু সিহঁতে বেলেগৰ অপিনিয়ন বিচাৰে কি ধৰণৰ কি হ'ব কি নহ'ব আমি আৰু এটা এই ক্ষেত্ৰত আপোনাক সোধোঁ ভূমিকম্পৰ লগত আপুনি ইমান দিন ধৰি গৱেষণা চলাই আছে ইমান দিন ধৰি জড়িত এই ক্ষেত্ৰত আমাৰ অসমখন আগতে আমি উল্লেখ কৰিছোঁ যে অসমখন ভূমিকম্প প্ৰৱণ এখন ৰাজ্য এই ক্ষেত্ৰত আমাৰ যাতে ভূমিকম্প হ'লে বৃহৎ ভূমিকম্প হ'লে ক্ষয় ক্ষতিটো কম হয় সেই ক্ষেত্ৰত আপুনি চৰকাৰক আমাৰ চৰকাৰ অৰ্থাৎ অসম চৰকাৰক কি পৰামৰ্শ আগবঢ়াব যে কেনেধৰণে আগবাঢ়িব লাগে তেওঁলোকৰ এপ্ৰ'চ কেনেকুৱা হ'ব লাগে সেইটো কি পৰামৰ্শ দিব ভূমিকম্পটো আমি কণ্ট্ৰলটো কৰিব নোৱাৰোঁৱেই গতিকে তেওঁলোকে যে হেৰি কৰিব লাগিব যাতে মানুহৰ ডেমেজ কিমান কম হয় কম হয় সেইটো চেষ্টা কৰিব লাগিব সেইটো প্ৰথম কথা ষ্ট্ৰাকচাৰছ আজিকালি যিবিলাক মডাৰ্ণ কোড আছে ছাইস্পিক ডিজাইন কোড সেইমতে বনাব লাগে যাতে হেৰি ষ্ট্ৰাকচাৰবিলাক ছেফ হ'ব পাৰে আৰু মানুহক উপদেশ দিব লাগিব কেনেকুৱা ধৰণৰ হেৰি মই যিটো আগতে ক'লোঁ যে আমি আগতে চববিলাকৰ মানুহৰ খেৰী ঘৰ আছিলে গতিকে ভূমিকম্প দিলে কাৰো চিন্তা কৰিবলৈ একো নাই খেৰী ঘৰটো মূৰত ভাঙি পৰিলেও মানুহ নমৰে কিন্তু আৰু তাৰপিছততো পিছদিনাখন ৰাতিপুৱা আকৌ ঠেলা ঠামলে কৰি পেলাই আকৌ বনাই লাগিব পাৰিব কাম আৰম্ভ কৰিব কামৰ কিন্তু এতিয়া চববিলাক কংক্ৰিটৰ ঘৰ হয় গতিকে ক'ৰবাত ভাঙিলে সেই একেবাৰে ভাঙিব মানুহো মৰিব কিন্তু এতিয়া যিখিনি আমাৰ ধৰক ইয়াত নিৰ্মাণ হৈ আছে এইখিনি ভূমিকম্প প্ৰতিৰোধ কৰিব পৰাকৈ হৈ আছে নে হোৱা নাই কেনেকুৱা মই জনাত কৰি আছে কিন্তু হেৰি ইণ্ডিয়ান ছাইছমিক কোড যিখন সেইখন খুব ভাল কোড
আপুনি গোটে জীবন তো ভূমিকম্পৰ গৱেষণাৰ কাৰণে বাহিৰত আপুনি থাকিলে বাহিৰত থাকি আপুনি গৱেষণা কৰিলে তাৰ পিছত আপুনি সময় পালে সুবিধা পালে অসমলৈ আপুনি আহে অসমলৈ কেতিয়াও নহাকৈ নাথাকে এতিয়াও আপোনাৰ কথা বতৰা ভাষা গোটেইখিনিৰ পৰা আমি পাওঁ যে এটা নিভাঁজ অসমীয়া ঠাজ এটা আপোনাৰ ভাষাৰ মাজত আছে আপোনাৰ ব্যৱহাৰত আছে আপোনাৰ মনত আছে এইটো কেনেদৰে সম্ভৱ হৈছে বা অসমৰ কিহে আপোনাক বাৰে বাৰে টানি আনে অসমৰ নিজৰ ঘৰ গতিকে আহিবই লাগিব হয় জন্মভূমি বুলি এটা কথা থাকিব জন্মভূমিৰ প্ৰতি এটা টান থাকে জন্মভূমি আছে ফেমিলি হেৰি আছে সেইবিলাক লৈ পেলাই মানুহ আহিয়ে থাকিব চবেই সেইকাৰণে আহি থাকোঁ আমি আৰু আমি পূৰা ব্ৰিটিছ হ'ব পৰা নাই এতিয়াও মনৰ মাজত আমি এতিয়াও অসমীয়া হৈয়ে আছোঁ আমি অসমীয়া মানুহবিলাকে আমি তাতে লগ পালে আমি অসমীয়াতে কথা কওঁ কোনেও ইংৰাজীত কথা পাতিবলৈ নাযায় নাযায় গতিকে সেইকাৰণে অসমখন কেতিয়াও পাহৰিব নোৱাৰে পাহৰিব নোৱাৰে বাহিৰত থাকিলে আপোনাক ধন্যবাদ আমাৰ মাজত পাই আপোনাক যথেষ্ট ভাল লাগিল থেংক ইউ আমি এই বিশিষ্ট বিজ্ঞানীজনক অসম নিজৰ অন্তৰৰ মাজত অসমীয়াত্ব লুকাই থকা বিজ্ঞানীজনক আমি পুনৰ লগ পাম আজিৰ আমি বিশেষ সাক্ষাৎকাৰ অনুষ্ঠান ইমানতে সামৰিছোঁ